আজি তিনি জুন বুধবাৰ ৰাতিপুৱাৰ কেইটামান বিশেষ গুৰুত্বপূৰ্ণ খবৰ। প্ৰথম খবৰটো হ'ল বৰাক উপত্যকাৰ তিনি জিলাত ভয়ংকৰ ভূমিস্খলন, নিহত 21 জন। একেদিনতে তিনি জিলাত ভূমিস্খলনত প্ৰাণ হেৰুৱালে 21 জনকৈ লোকে। কাছাৰত 7 জন, হাইলাকান্দিত 8 জন আৰু করিমগঞ্জত প্ৰাণ হেৰুৱালে 6 জন লোকে। মঙ্গলবাৰ পুৱা হাইলাকান্দিৰ 3 স্থানত ভূমিস্খলনত মৃত্যু 8 জন লোকৰ। ইয়াৰ ভিতৰত আছে একেটা পৰিয়ালৰে 5 জন সদস্য। মৃতসকলৰ ভিতৰত আছে 4টা শিশু। ইপিনে কাছাৰৰ জয়পুৰতো ভয়াৱহ ভূমিস্খলনত মৃত্যু হৈছে 7 জনৰ। পুৱতি নিশা জয়পুৰৰ কালাৰ অপাৰাত সংঘটিত হৈছে এই ঘটনা। মুখলধাৰ বৰষুণৰ ফলত কেইবাটাও বাসগৃহৰ ওপৰত খহি পৰে পাহাৰৰ মাটি। জানিব পৰা মতে এতিয়ালৈকে 2 মহিলাসহ 7 জনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। মাটিৰ তলত আৰু মৃতদেহ থকাৰ সন্দেহ কৰা হৈছে। এই ঘটনাৰ পিছতে হাইলাকান্দিত মন্ত্ৰী পৰিমল শুক্লবৈদ্য উপস্থিত হৈ নিহতসকলৰ পৰিয়ালক ৰাজ্য চৰকাৰৰ ফালৰ পৰা 4 লাখ টকাকৈ দিয়াৰ কথা ঘোষণা কৰে। দ্বিতীয় খবৰটো হ'ল এমাহত দুগুণ হ'ল খাৰুৱা তেলৰ মূল্য, ভাৰতত দাম বাঢ়িব পেট্ৰল ডিজেলৰ। খাৰুৱা তেলৰ উৎপাদন আৰু এক্সপৰ্ট কৰিবলগীয়া সংগঠন অপিইচিৰ 9 জুনৰ বৈঠক অতি গুৰুত্বপূৰ্ণ হ'ব পাৰে। মিডিয়া ৰিপৰ্টছৰ মতে এই বৈঠকত খাৰুৱা তেলৰ উৎপাদনত কৰ্তন সিদ্ধান্ত পোৱাৰ সম্ভাৱনা আছে। যদি এনে হয় তেনেহ'লে খাৰুৱা তেলৰ মূল্য যথেষ্ট বাঢ়িব পাৰে। এনেকুৱাত সাধাৰণ মানুহৰ লগত চৰকাৰৰ ওপৰতো ইয়াৰ প্ৰভাৱ পৰিব, কিয়নো খাৰুৱা তেল মহংগা হোৱাৰ ফলত ঘৰুৱা বজাৰত পেট্ৰল ডিজেলৰ দাম বাঢ়িব পাৰে। উল্লেখযোগ্য যে ভাৰতে নিজৰ প্ৰয়োজনৰ 83% অধিক খাৰুৱা তেল আমদানি কৰে আৰু ইয়াৰ কাৰণে প্ৰতি বছৰে $100 দিবলগীয়া হয়। দুৰ্বল ভাৰতীয় টকাই বিল অধিক কৰি তোলে আৰু চৰকাৰে ইয়াৰ পূৰ্তিৰ কাৰণে কৰৰ হাৰ উচ্চ ৰাখিবলগীয়া হয়। বিগত 4 সপ্তাহত ব্ৰেণ্ড ক্ৰুডৰ মূল্য দুগুণ হৈ পৰিছে। দৰাচলতে অপেক দেশ আৰু সহযোগী দেশ যেনে ৰাছিয়া আদিয়ে খাৰুৱা তেলৰ উৎপাদন কৰ্তন অব্যাহত ৰাখিছে। ইয়াৰ দ্বাৰা খাৰুৱা তেলৰ মূল্য সমৰ্থন লাভ কৰিছে। বিগত বৰ্ষত ব্ৰেণ্ড ক্ৰুডৰ দাম এতিয়া 40% নিম্ন হৈছে। তৃতীয় গুৰুত্বপূৰ্ণ খবৰটো হ'ল COVID-19 আক্ৰান্তৰ তালিকাত 7ম স্থানত ভাৰত, কিন্তু 47.76% বৃদ্ধি ভাৰতৰ ৰিকভাৰী ৰেট। লকডাউনৰ সামৰণিৰ পিছত এতিয়া আনলকৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে ভাৰতে। চৰ্ত সাপেক্ষে পৰ্যায়ক্ৰমে খোল খাব অনুষ্ঠান প্ৰতিষ্ঠান। স্থবিৰ হৈ পৰা ভাৰত লাহে লাহে উভতিব স্বাভাৱিক অৱস্থালৈ, কিন্তু ভাৰতত কৰোণাৰ বিভীষিকা এতিয়াও কম হোৱা নাই। শেহতীয়াকৈ কোভিড আক্ৰান্তৰ তালিকাৰ 7ম স্থানত উপনীত হৈছে ভাৰত। এই মুহূৰ্তলৈকে ভাৰতত কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে 1,91,000 লোক। 5,394গৰাকীৰ এই ভাইৰাছৰ ফলত মৃত্যু হোৱাৰ বিপৰীতে সুস্থ হৈ উঠিছে 91,819গৰাকী। ভাৰতৰ ভিতৰত সৰ্বাধিক মহাৰাষ্ট্ৰত কৰোণাত আক্ৰান্ত হৈছে 65,168গৰাকী লোক। মহাৰাষ্ট্ৰৰ পিছতে তামিলনাডুত আক্ৰান্ত হৈছে 21,184গৰাকী। গুজৰাটত আক্ৰান্ত 16,343গৰাকী। ৰাজস্থানত আক্ৰান্ত হৈছে 8,617গৰাকী। অৱশ্যে শেহতীয়াভাৱে ভাৰতৰ পূৰ্বৰ তুলনাত সুস্থ হৈ উঠিছে অধিক লোক। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ে ব্যক্ত কৰা অনুসৰি ভাৰতৰ ৰিকভাৰী ৰেট হৈছে 47.76%। পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হ'ল এইবাৰ সাংসদে নহয় বিজেপি বাৰ্তাই মুখ্যমন্ত্ৰী সজালে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। সৰু ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি বয়োজ্যেষ্ঠলৈকে যদি প্ৰশ্ন কৰা হয় অসমৰ মুখ্যমন্ত্ৰী কোন, তেন্তে পোনপটীয়াকৈ তপৰাই উত্তৰ দিব সৰ্বানন্দ সোণোৱাল। অৱশ্যে তেজপুৰৰ সাংসদ পদ্মলোচন দাসে তেওঁৰ সভা সমিতিয়ে দিয়া বক্তব্যৰ সময়ত বা সংবাদ মাধ্যমৰ সন্মুখত দিয়া বক্তব্যত জিভা পিছল খাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বুলি উল্লেখ কৰিছিল। কিন্তু এইবাৰ বিজেপিৰ মাহেকীয়া হিচাপত প্ৰকাশ পোৱা মুখপত্ৰত মুখ্যমন্ত্ৰী সজোৱা হ'ল স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। বিজেপিৰ মুখপত্ৰ অসমীয়া বিজেপি বাৰ্তাৰ শেষ পৃষ্ঠাত প্ৰকাশিত এখন বিশেষ ফটো, যিখন ফটোৰ কেপশ্যনত লিখা আছে মুখ্যমন্ত্ৰীৰ কোৱাৰেণ্টাইন চেণ্টাৰ প্ৰদৰ্শন, য'ত নেকি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উপস্থিতি কোনোপধ্যেই ধৰিব পৰা নাযায়।
অবশ্যে ফটোখনত স্বাস্থ্যমন্ত্রীর কাষত অর্থাৎ সোঁফালে প্রাক্তন সাংসদ কামাখ্যা প্রসাদ তাসাক দেখিলে পোৱা গৈছে। তাৎপর্যপূর্ণভাবে সেইখন মুখ্যমন্ত্রী নহয় বলে দাবি করা হয়েছে। ইপিনে সেই পৃষ্ঠাতে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালের সঙ্গে ডক্টর হিমন্ত বিশ্ব শর্মার সরু সজায় কোয়ারেন্টাইন সেন্টার প্রদর্শন করার ফটো প্রকাশিত হয়েছিল, যি ফটোখনের ক্যাপশন দিয়া হয়েছিল গুৱাহাটীত মুখ্যমন্ত্রীর কোয়ারেন্টাইন সেন্টার প্রদর্শন। তাৎপর্যপূর্ণভাবে প্রকাশিত ফটোখনের ক্যাপশনতে অন্য এক ভুল পোহরলে আহিছে। যা 11 মে তোলা এই ফটোখনত স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ফেসবুকত দি উল্লেখ করেছিল যে রাজ্যিক স্বাস্থ্যমন্ত্রী পীযুষ হাজরিকা, যোরহাট লোকসভা সমষ্টির সাংসদ তপন কুমার গগৈ আর প্রাক্তন সাংসদ কামাখ্যা প্রসাদ তাসার উপস্থিতিত 50খন বিছনাযুক্ত অত্যাধুনিক ICU উদ্বোধন করেছিল। কিন্তু ফটোখনত মুখ্যমন্ত্রীর কোয়ারেন্টাইন সেন্টার প্রদর্শন করা বলে ক্যাপশনত ভুলক প্রকাশ করা হয়েছে।